নমস্কাৰ আপুনি চাই আছে বিগ ব্ৰেকিং মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত এতিয়া চলিছে সৰস্বতী দেৱীৰ বন্দনা সৰস্বতী নমঃ সৰস্বতী মহাভাগে বিদ্যে কমল লোচনে বিশ্বৰূপে বিশালাক্ষী বিদ্যাং দেহী নমস্তুতে আৰু এই ধ্বনিৰে আজি মুখৰিত হৈছে ৰাজ্যৰ আকাশ বতাহ আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা বাগদেৱীৰ বন্দনাৰে মুখৰিত হৈছে ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান ইতিমধ্যে বাগদেৱী পূজিছে ছাত্ৰ ছাত্ৰীসকলে ৰাজ্যৰ প্ৰতিখন বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ লগতে বিভিন্ন শিক্ষানুষ্ঠানত সৰস্বতী পূজাৰ আয়োজন কৰা হৈছে সৰস্বতী পূজাৰ বাবে ইতিমধ্যে সাজি কাজি আহিছে ছাত্ৰ ছাত্ৰীসকল প্ৰতিখন শিক্ষানুষ্ঠানত প্ৰতিখন বিদ্যালয় মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত পুৱাৰে পৰা উখল মাখল থৌকি বাথৌ মন ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৰস্বতী পূজাৰ পৰিৱেশ আমি দেখুৱাম বিভিন্ন প্ৰান্তৰ পৰা মহানগৰীৰ ঐতিহ্যমণ্ডিত সন্দিকৈ মহাবিদ্যালয়ত আছে সতীৰ্থ সাংবাদিক অসীম কুমাৰ দত্ত লগতে তিতাবৰৰ পৰা আমাৰ সাংবাদিক আনমোল যাদৱ সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত অসীম আপুনি সন্দিকৈ কলেজত আছে সৰস্বতী পূজা বুলি ক'লে সন্দিকৈ কলেজ বিশেষ চৰ্চা লাভ কৰে এফালে পূজা অৰ্চনা আৰু আনফালে জাক জমকতা তাৰ মাজত সন্দিকৈ কলেজত উখল মাখল পৰিৱেশ আমি সেই পৰিৱেশ আপোনাৰ জৰিয়তে দেখুৱাম অসীম দৰ্শকসকলক হয় নিশ্চয়কৈ জয়ন্ত প্ৰথমে আপোনাৰ জৰিয়তে হ'ব অসমবাসীক সৰস্বতী বাৰ বা সৰস্বতী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ ঐতিহ্যমণ্ডিত সন্দিকৈ ছোৱালী মহাবিদ্যালয়ত আৰু ঐতিহ্যমণ্ডিত সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম যিহেতু ইতিমধ্যে আপুনি কোৱাৰ দৰে ইতিমধ্যে সাজি কাচি প্ৰতিগৰাকী ছাত্ৰী ইতিমধ্যে ওলাই আহিছে মহাবিদ্যালয়ৰ চৌহদলৈ আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ আৰু ইতিমধ্যে ক'ব লাগিব যিহেতু পুৱাৰ ভাগৰ পৰা বন্দনাৰে মুখৰিত হৈ পৰিছে সমগ্ৰ ৰাজ্য আৰু ৰাজ্যৰ প্ৰতিখন শিক্ষানুষ্ঠানত এতিয়া এক উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে আমি সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ভিতৰৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো মা দেৱী প্ৰতিমাৰ ওচৰত এনেদৰে বাগদেৱী বন্দনাৰ দেখিবলৈ পোৱা গৈছে পুৰোহিতসকল ব্যস্ত হৈ পৰিছে বৈদিক কাৰ্যসূচীত আৰু যিসকল ছাত্ৰী আছে সেই ছাত্ৰীসকল ওলাই আহিছে যিহেতু সৰস্বতী পূজা বুলি ক'লে সন্দিকৈ মহাবিদ্যালয় মহানগৰীৰ বিশেষকৈ সন্দিকৈ মহাবিদ্যালয়ৰ নাম ল'বই লাগিব কাৰণ সৰস্বতী পূজা যেতিয়াই আহে চৰ্চিত হৈ পৰে সন্দিকৈ ছোৱালী মহাবিদ্যালয় গতিকে সেই সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছো আৰু কেইবাগৰাকীও ছাত্ৰী আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে যিহেতু আজি সৰস্বতী পূজা কি ক'বা আজি সৰস্বতী পূজা ভালে লাগিছে সন্দিকৈ মহাবিদ্যালয়ত এনেকৈ পূজা কৰিব পাইছোঁ মনৰ ইচ্ছা আছিলে পূৰণ হ'ল কেইবাগৰাকীও ছাত্ৰী আছে মই তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম কি ক'বা হাতত মেহেন্দি লৈ ইতিমধ্যে সাজু হৈছা কি ক'বা সাজু হৈ মানে এতিয়ালৈ অহা নাই মানে সেৱাটো কৰি যাওঁ বুলি আহিছিলোঁ সাজু হ'বলৈ সময় আছে সেইকাৰণে মেহেন্দি তেনেকৈ আছে শুকুৱাই নাই বৰ্তমানলৈ আজি ভাল লাগিছে বিদ্যালয় চৌহদত এনেকৈ মূৰ্তি আনি যি পূজা কৰা হৈছে আমিও আশীৰ্বাদ ললোঁ গোটেইখিনিয়ে হোষ্টেলৰ গোটেই সেইকাৰণে ওচৰতে কাৰণে সোনকালে আহিছোঁ আমি আহি সেৱাটো লৈছোঁ আৰু কি ক'বা তুমি কি ক'বা হয় আমাৰ কাৰণে আজি এটা বিশেষ দিন তো আমি ৰাতিপুৱাই ভালকৈ দেৱী মাক পূজা কৰিলোঁ আকৌ সাজি কাচি আহিম দিনটোৰ পৰিকল্পনা কি দিনটোৰ পৰিকল্পনা বুলি বিশেষ নাই আমাক সকলোকে মংগল কৰক সকলোকে সকলোৰে ভাল হওক সেইটোৱে কৈছোঁ নিশ্চয়কৈ আৰু কেইবাগৰাকীও ছাত্ৰী আছে মই তোমাৰ ওচৰলৈ আহিছোঁ কি ক'বা মুখত এটা মিঠা হাঁহি লৈ ইতিমধ্যে যিহেতু ওলাই আহিছা কি ক'বা যিহেতু আজি বিদ্যাৰ অধিষ্ঠাত্ৰী সৰস্বতী দেৱীৰ পূজা গতিকে ওলাই আহিছোঁ ৰাতিপুৱা আৰতি ভাগ আমাৰ সোনকালে হয় সেইটো কাৰণে আৰতি পূজা ল'বলৈ ওলাই আহিলোঁ বাকী এতিয়া মেখেলা চাদৰ পিন্ধিবলৈ বাকী ওচৰতে কটন বিশ্ববিদ্যালয় আছে তাত গৈ অলপ সেৱা কৰিম আৰু সেয়া আজি দিনৰ মানে পৰিকল্পনা সৰস্বতী পূজা বুলি ক'লে চৰ্চিত হৈ পৰে সন্দিকৈ ছোৱালী মহাবিদ্যালয় আৰু আজিৰ দিনটোত কি কি পৰিকল্পনা আছে যিহেতু মহাবিদ্যালয়ৰ পৰা ইতিমধ্যে যিহেতু সেৱা লৈছা তাৰপিছত ওলাই যাবা কিবা পৰিকল্পনা আছে নেকি বিশেষ কিবা পৰিকল্পনা নাই আজি তেনেকৈ বিশেষ পৰিকল্পনা বুলি একো নাই দিনত আকৌ মানে মেখেলা চাদৰ পিন্ধি আলহী অহা হ'ব পুষ্পাঞ্জলি লোৱা হ'ব বাকী কটন বিশ্ববিদ্যালয়লৈ যাম ওচৰতে আছে যিহেতু আৰু বাকী তেনেকৈ নাই আৰু মেখেলা চাদৰযোৰ পিন্ধিম আৰু অসীম আপুনি দেখুৱাই থাকক সন্দিকৈ মহাবিদ্যালয়ৰ পৰিৱেশ যদি সম্ভৱ হয় আমি পৰৱৰ্তী সময়ত আপোনাৰ জৰিয়তে হয় অসীম যদি সম্ভৱ হয় পৰৱৰ্তী সময়ত আপোনাৰ জৰিয়তে পুৰোহিতৰ পৰা কিছু মন্ত্ৰোচ্চাৰণো শুনিম বা শুনাম আমাৰ দৰ্শকসকলক আমি আনমোল যাদৱ আছে তিতাবৰৰ পৰা আমি আনমোল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ আনমোল কোনখন শিক্ষানুষ্ঠানত আপুনি উপস্থিত আছে কেনেকুৱা পৰিৱেশ সৰস্বতী পূজাৰ
হয় হয়, মই বৰ্তমান উপস্থিত আছো বহুলা উচ্চতম মাধ্যমিক বিদ্যালয়ত আৰু বিদ্যা অধিষ্ঠাত্ৰী দেৱী মা সৰস্বতীৰ বন্দনাৰে মুখৰিত সমগ্ৰ অসম আৰু তাৰ লগতে বহুলাবাসী যথেষ্ট ইয়াত বহুলা যথেষ্ট উৎসাহিত আজি উদযাপন কৰিছে আৰু মই সমগ্ৰ দৃশ্য নিউজ18 অসম নিউজৰ দৰ্শকক দেখুৱাইছোঁ। এনেদৰে পুৰোহিতে আজি পূজা অৰ্চনা আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত মোৰ লগত শিক্ষাস্থানৰ অধ্যাপকগৰাকী আছে, অধ্যক্ষগৰাকী, আৰু কি ক'ব এই মুহূৰ্তত অতি হয় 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 আমাৰ আচলতে প্ৰায় এয়া 70 বছৰ হ'ল আমাৰ স্কুলখনৰ, বিদ্যালয়খনৰ। এই বিদ্যালয়খন 70 বছৰত এইয়াক পৰম্পৰাগতভাৱে উদযাপন কৰি অহা হৈছে আৰু আজিও তেনেকৈ আমি উদযাপন কৰিবলৈ লৈছোঁ। কিন্তু আজি এটাই কথা যে বৰ্তমান উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু যিটো আনমল, আমি আহিম আপোনাৰ কাষলৈ, আমি আহিম, সংযুক্ত হৈ থাকক। অসীম আছে সন্দিকৈ মহাবিদ্যালয়ত, বৰ্তমান পুষ্পাঞ্জলি অৰ্পণ কৰা হৈছে, আমি সেই পৰিৱেশ কিছু দেখুৱাই ল'ব বিচাৰিম। অসীম হয় জয়ন্ত, এই মুহূৰ্তত সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ পৰিৱেশ আমি যিহেতু দেখুৱাই আছোঁ আৰু এই মুহূৰ্তত পুষ্পাঞ্জলি অৰ্পণ কৰা হৈছে আৰু যিসমূহ বৈদিক কাৰ্যসূচী ইতিমধ্যে পুৰোহিতে আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত যিসকল ছাত্ৰী এই মুহূৰ্ত ইয়াত উপস্থিত হৈছে সেই ছাত্ৰীসকলক আচলতে শুদ্ধ কৰা হৈছে আৰু পুষ্পাঞ্জলি অৰ্পণ কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। জয়ন্ত এটাস্তাম অভিষেং সন্তু দেব প্রত্ন সমগত আদিত্য চন্দ্রম ভৌম বুধ জীব সীতাবধ যহ গ্রহস্তাম অভিষেং সন্তু রাহু কেতুষ তর্পিত দেব দানব গন্ধর্ব যক্ষ রাক্ষস পন্নগ ওম বিষায়ু মুনায়ু গাবো বেদ মাতায় বস দেব প্রাজ্ঞান অস্ত্রানি সর্বশস্ত্রানি রাজানানি বাহনানি স ঔষধানি স্বরত্নানি কালেশ্বর যে চলিত সাগর শৈলস্তিষ্ঠানি জলধারদ এস্ত বিশিংসন্ত সর্বার্থ কাম সিদ্ধয়ে ওম শ্রীলেন পাইন দেবী পায়ে খর্গে ন সম্বিকে কন্তাসনেন নপায়ে সাপেক্ষে নিঃসন সহ প্রাসং রক্ষ প্রতিশংসে সন্দিকে রক্ষ দক্ষিণে ভ্রমণে আত্ম উত্তরে সংকথেশ্বরে সম্মানী জানি রূপানি স্নৈলক্যে বিসরন্তি চে জানি শাস্তান্তে ঘোরানি তৈরস্ম রক্ষাং সর্বত ওম জলে রক্ষ তুমর স্থলে রক্ষ তো বামন অতদ্বাং নরসিংহস্য সর্বত্র বতুজেশব শান্তি অষ্টু শিবাংশেষ্ট রেষ্টমস্য প্রসামত্য যতত্র পাপকতম তত্রেব প্রযোস্যত অশ্রুত গোবিন্দ সন্দিকৈ মহাবিদ্যালয়ৰ পৰিৱেশ, আধ্যাত্মিক পৰিৱেশ, ভক্তিৰসত গদগদ হৈ উঠিছে এই মুহূৰ্তত। ছাত্ৰীসকল লগতে অধ্যাপক অধ্যাপিকাসকলে এই মুহূৰ্তত সেৱা লৈছে। আনমল যাদৱ আছে সমান্তৰালকৈ তিতাবৰৰ পৰা। আনমল, পুনৰবাৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। হয়, মই বৰলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ আৰু মই সামগ্ৰিক দৃশ্য নিউজ18 অসম নিউজৰ দৰ্শকক দেখুৱাবলৈ অনুৰোধ কৰিম মোৰ সহযোগীক। এনেদৰে শিক্ষাৰ্থীসকল ওলাই আহিছে পুৱা ভাগতে আৰু সীমান্ত অঞ্চলৰ একমাত্ৰ শিক্ষানুষ্ঠান আৰু যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী ইয়াত থাকে আৰু ইয়াৰ শিক্ষয়িত্ৰীসকল আছে, তেওঁলোকৰ মন্তব্য ল'ম। এক সুন্দৰ মুহূৰ্ত আজি, বিদ্যা অধিষ্ঠাত্ৰী দেৱীৰ আজি আৰাধনা মুহূৰ্ত, কি ক'ব? আজি সরস্বতী পূজা, আমার সারে ইতিমধ্যে কৈছে আমার অনুষ্ঠুপিয়াকে আমার সরস্বতী পূজাটো উদযাপন করছো আৰু আমার ছাত্র ছাত্রী সকল এতিয়া অলপ অলপকে আহি আছে। আমার পরীক্ষার কারণে আমি যোৱা বছৰ বহুত ডাঙরকে পাতা হৈছিল, এই বছৰ আমি অসমত সবতে পতার পাতিছে, গতিকে আমিও সেই রক্ষা করি আমি এটা অনুষ্ঠুপিয়াকে আমি আমার সরস্বতী পূজা। হয়, আনমল, আনমল, আমি পরবর্তী সময়ত পুনৰ সংযুক্ত হম আপোনাৰ সৈতে আন এখন শিক্ষানুষ্ঠানৰ পৰা। আৰু সমান্তৰালকৈ অসীম কুমাৰ দত্ত, আপোনাকো এই মুহূৰ্তত কিছু সময় বিদায় জনাম, পরবর্তী সময়ত পুনৰ সংযুক্ত হম। গুৱাহাটী মহানগৰীকে ধৰি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ শিক্ষানুষ্ঠানসমূহত সরস্বতী পূজাৰ পৰিৱেশ আমি দেখুৱাই যাম বিশেষ সম্প্ৰচাৰৰ জৰিয়তে। খবৰ ধাৰা অব্যাহত ৰাখিম, লৈছো এটা বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।
পাকিস্তানের অলিয়ে গলি এটা আরম্ভ হয়েছে প্রতিবাদ। পাকিস্তানের নির্বাচনক কেন্দ্র করে পিটিআইর নেতা কর্মীয় দেশখন প্রতিবাদ সাব্যস্ত করেছে। 8 ফেব্রুয়ারিত অনুষ্ঠিত হওয়া নির্বাচনের পিছতে 3 দিন ধরে দেশখন ভোট গণনা অব্যাহত আছে, কিন্তু ফলাফল এতিয়াও ওলোৱা নাই, যার ফলত ক্ষুব্ধ হয়ে পাকিস্তান তেহরিক ই ইনসাফ দলের নেতা কর্মীসকলে করাচির নির্বাচন আয়োগের মুখ্য কার্যালয়ের সম্মুখত প্রতিবাদ সাব্যস্ত করেছে। পাকিস্তান তেহরিক ই ইনসাফ নামের এই দলটির নেতৃত্বত আছে ইমরান খান। ইমরান খান সম্প্রতি কারারুদ্ধ, বিভিন্ন গোচরত দোষী সাব্যস্ত করে কারারুদ্ধ করে রখা হয়েছে প্রাক্তন ক্রিকেটার তথা প্রাক্তন প্রধানমন্ত্রী ইমরান খান। পাকিস্তান তেহরিক ই ইনসাফ দলটির নেতা কর্মীয় যে প্রতিবাদ সাব্যস্ত করেছে, সেই প্রতিবাদী লোকসলক আঁতরাই পঠোৱাৰ বাবে দেশখন অর্থাৎ পাকিস্তানের নিরাপত্তারক্ষীয় গুলি চালনা পর্যন্ত করবলগা হয়েছে। আর এই গুলি চালনাত ইতিমধ্যে এগারী মহিলা আহত হওয়া বলে দেশখনের খবর পড়ে। পাকিস্তানের নির্বাচন আর পরবর্তী সময়ের ভোটগণনার সময়ত ব্যাপক রিগিং হওয়ার অভিযোগ উত্থাপন করে পাকিস্তান তেহরিক ই ইনসাফের নেতা কর্মীয় এই প্রতিবাদ আরম্ভ করেছে। পাকিস্তানের এই সাধারণ নির্বাচন পিটিআই তথা পাকিস্তান তেহরিক ই ইনসাফ নামের এই দলটয়ে এতালেক 93খন আসন জয় সাব্যস্ত করেছে। দ্বিতীয় স্থানত আছে পাকিস্তান মুসলিম লীগ নওয়াজ অর্থাৎ PMLN দলট। নওয়াজ শরীফ নেতৃত্বাধীন এই দলটয়ে এই পর্যন্ত লাভ করেছে 78 অর্থাৎ 78খন আসন। তারপরে পিপিপি তথা পাকিস্তান পিপলস পার্টিয়ে লাভ করেছে 54খন আসন, 54খন আসন। পাকিস্তান তেহরিক ই ইনসাফ নামের দলটয়ে যদিও সর্বাধিক আসন লাভ করবলে সক্ষম হয়েছে, তথচ 336খন আসন থাকা পাকিস্তানের সংসদত সংখ্যাগরিষ্ঠতা লাভ করবলে বহুদূর বাকি। পাকিস্তানের 336খন আসন থাকা পাকিস্তানের সংসদের 266জন সাংসদ পোনপটিয়াকৈ নির্বাচিত হয়। এইবার নির্বাচন অনুষ্ঠিত হয়েছে 265খন আসন। পাকিস্তানের নির্দলীয় লোকসকলে যদি সরকার গঠন করবলগা হয় তেতিয়াহলে তেওঁলোকে কোনো এটা রাজনৈতিক দলত যোগদান করব। লোকসভা নির্বাচনের পূর্বে কংগ্রেসত চরম বিপর্যয়, বিজেপিলে যাব কমলাক্ষদেব পুরাকায়স্থা। কংগ্রেস শূন্য হওয়ার পথত এতিয়া বরাক, মুখ্যমন্ত্রীর গোপন বৈঠকত মিলিত হয়েছে বিধায়কগুলি। এসপ্তাহের ভিতরতে আনুষ্ঠানিক ঘোষণার সম্ভাবনা, নিউজ 18ক জানালে কংগ্রেসের বিধায়ক কমলাক্ষদেব পুরাকায়স্থই। কমলাক্ষর বিরুদ্ধে আছে বাগিচা ক্রয়, MLA পুঁজির ধনের গোচর, গোচরেরপরা মুক্তি আর করিমগঞ্জ লোকসভার টিকটের আশাত বিজেপিলে যাবলে উলাইছে কমলাক্ষদেব পুরাকায়স্থই। কমলাক্ষদেব পুরাকায়স্থের চর্চাত আছে কংগ্রেসের প্রাক্তন মন্ত্রী বসন্ত দাসর নামও। আমি জানাইছো এই মুহূর্তে গুরুত্বপূর্ণ খবর, কেবল কমলাক্ষ পুরাকায়স্থ নহয় প্রাক্তন মন্ত্রী কংগ্রেসের বসন্ত দাসও আছে চর্চাত। কমলাক্ষ আর বসন্ত দাস একলগে বিজেপিলে আহিব নাকি, তাকে এই মুহূর্তে গরম কংগ্রেসের রাজনীতি, রাজ্যের রাজনীতি। মুখ্যম আঘাত লোকসভা নির্বাচনের পূর্বে যময়ত 14খন আসনের প্রার্থীক ল্যাপক কুচকাওয়াজ চলি আছে কংগ্রেসের ভিতরচরাত। ব্যাপক রণকৌশল প্রস্তুত করেছে বিজেপিক প্রতিহত করবলে, তেনে সময়তেই এতিয়া কংগ্রেস এড়বলে সাজু হয়েছে বিধায়ক কমলাক্ষদেব পুরাকায়স্থই। তার ইঙ্গিত ইতিমধ্যে প্রদান করেছে আর নিউজ 18 অসম নর্থ ইষ্টর সঙ্গে হওয়া টেলিফোনিক বার্তালাপত এই কথা সদরি করেছে, নিশ্চিত করেছে বিধায়কগুলি। উল্লেখযোগ্য যে CM ভিজিলেন্সর তদন্ত চলি আছে কমলাক্ষদেব পুরাকায়স্থর বিরুদ্ধে, চাহ বাগিচা ক্রয় কেলেঙ্কারীক লৈ এই তদন্ত চলি আছে, কেবাবারও জেরা চলোৱা হয়েছে বিধায়কগুলি। আর সেই গোচরেরপরা মুক্ত হবলে আর আগন্তুক 24 নির্বাচনত করিমগঞ্জ
লোকসভা সমষ্টিত বিজেপিৰ পৰা প্ৰাৰ্থী হোৱাৰ আশাৰে এতিয়া গেৰুৱা বহন পৰিধান কৰিবলৈ সাজু হৈছে কমলক্ষদে পুৰাকাষ্ঠ। আৰু তাৰ সমান্তৰালকৈ ডাঙৰ খবৰ, প্ৰাক্তন মন্ত্ৰী বসন্ত দাসৰ নামো এতিয়া চৰ্চাত। যোৰহাট সমষ্টিক লৈ ডাঙৰ খবৰ। যোৰহাট সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব কৃষ্ণা গগৈ। নিউজ এইটিনৰ হাতত পৰা তথ্য অনুসৰি যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কৃষ্ণা গগৈয়ে। গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'লে যোৰহাট সমষ্টিত কৃষ্ণা গগৈয়ে প্ৰাৰ্থিত্ব লাভ কৰাটো প্ৰায় নিশ্চিত। মুক্তিযোদ্ধা, প্ৰাক্তন মন্ত্ৰী তথা প্ৰাক্তন সাংসদ তিলক চন্দ্ৰ গগৈৰ কন্যা কৃষ্ণা গগৈ। যোৰহাটৰ তিলক চন্দ্ৰ গগৈ আছিল এ পি চি চিৰ প্ৰতিষ্ঠাপক সভাপতি, প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ অতি ঘনিষ্ঠ। নিজৰ পিতৃৰ পদাংক অনুকৰণ কৰি যোৰহাট লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ টিকটৰ অন্যতম দাবীদাৰ হৈ উঠিছে এতিয়া কৃষ্ণা গগৈ। ছাত্ৰী অৱস্থাৰ পৰাই পিতৃক অনুকৰণ কৰি কংগ্ৰেছ কৰ্মীৰূপে কাম কৰি আহিছে কৃষ্ণা গগৈয়ে। কোনো খেলি মেলি নহ'লে যোৰহাট লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ হৈ এইবাৰ মহিলা প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো প্ৰায় নিশ্চিত। আশাবাদী মই ভাবিছো আৰু এইবাৰ আমাৰ যি মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ আশীৰ্বাদ আৰু আমাৰ কংগ্ৰেছ বিধায়িনী দলৰ সভাপতি নেতা দেৱব্ৰত শইকীয়াৰ তেওঁলোকৰ আশীৰ্বাদ আছে মোৰ লগত আছে বুলি মই ভাবিছো আৰু মই আশাবাদী যে তেওঁলোকে মোক হয়তো এইবাৰ মানে কাম কৰাৰ এটা সুযোগ দিব আৰু। আৰু ইফালে কাজিৰঙা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত কৰা হৈছে। কাজিৰঙাত বিজেপিৰ প্ৰাৰ্থী হ'ব কামাখ্যা প্ৰসাদ তাছা। কাজিৰঙা লোকসভা সমষ্টিত চাহ জনগোষ্ঠীয় নেতাক দিলে বিজেপিৰ টিকট। কংগ্ৰেছৰ ৰজলিনা তিৰ্কীক প্ৰতিহত কৰিবলৈ বিজেপিয়ে কামাখ্যা প্ৰসাদ তাছাক প্ৰক্ষেপ কৰিছে কাজিৰঙা সমষ্টিত। ইফালে কংগ্ৰেছে দুটা সমষ্টিত ৱাক অভাৰ দিলে বিজেপিক। বিজেপিৰ সৈতে বুজাবুজি কৰি দুখন আসন বিজেপিক গতাই দিয়াৰ ফন্দি পাতিছে কংগ্ৰেছে। কংগ্ৰেছে পাঁচটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পাছতে এই অভিযোগ আনিলে বদৰুদ্দিন আজমলে। আজমলে ক'লে এ আই ডি এফে তিনিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব। এ আই ডি এফে তিনিখন আসন লৈ বিৰোধীক এঘাৰখন আসন এৰি দিছিল। কংগ্ৰেছে ঘোষণা কৰা তিনিখন আসনৰ দুখন আছিল এ আই ডি এফে প্ৰতিদ্বন্দ্বিতা কৰা আসন। গতিকে এই দুখন আসনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰি দুয়োখন আসনতে ৱাক অভাৰ দিলে বিজেপিক। কংগ্ৰেছে ঘোষণা কৰিছিল পাঁচটা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা। কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰজলিনা তিৰ্কী, নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ, ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন, ডিফুত কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলেং, কৰিমগঞ্জত কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰী। অৱশ্যে এই পৰ্যন্ত কংগ্ৰেছে কৰা নাই আনুষ্ঠানিক ঘোষণা। কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিয়ে প্ৰস্তুত কৰিছে প্ৰাৰ্থী তালিকা। বাকী নটা সমষ্টিত বিৰোধীয়ে দুজনকৈ প্ৰাৰ্থীৰ নাম দিছে। শীঘ্ৰেই ঘোষণা হ'ব চৈধ্যটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম। অৱশ্যে কাজিৰঙাৰ লগতে কৰিমগঞ্জ সমষ্টিত কংগ্ৰেছে মহিলা প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিব বুলিও আন এক সূত্ৰই প্ৰকাশ কৰিছে। আৰু কংগ্ৰেছৰ এই প্ৰাৰ্থীক লৈ বদৰুদ্দিন আজমলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আগবঢ়াইছো মন্তব্য। আমি কৈছো এইটো সব ক্লাবৰ নিচিনা, কোনো অস্তিত্ব নাই, সেইসকলৰ কোনো বেকগ্ৰাউণ্ড নাই, কোনো পলিটিকেল বেকগ্ৰাউণ্ড নাই। আৰু এইটো লৈ ভূপেন বৰা চাহাবে খেলি আছে যে আমি মাত্ৰ পাঁচটা ছিট, পাঁচটা ছিটৰ ভিতৰত আমাৰ তিনিটা ছিট। সেইসকলে মতলব হ'ব যে দুইটা ছিটত লৰিব, বাকী বিজেপিক ৱাক অভাৰ দিছে, একদম চাফ ৱাক অভাৰ দি দিছে। মোৰ গোটেই অসমবাসীৰ ৰাইজৰ ওপৰত মই এটা বিচাৰ বিচাৰি আছো যে আপোনালোকে নিজে বিচাৰ কৰক যে এই কথাটো কি বুজায়, কাৰ লগত বুজাবুজি হৈছে। আল্টিমেটলি অন্য কোনো পাৰ্টি নাই, আমাৰ লগতো বুজাবুজি হোৱাৰ কোনো কথাই নাই। তাৰ মতলব হ'ল যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত বুজাবুজি হৈছে আৰু সকলে বিজেপিক ৱাক অভাৰ দিছে। এইটো বহুত দুৰ্ভাগ্যৰ কথা। আৰু গৰম খবৰ আমি জনাই আহিছো, বিজেপিলৈ যাবলৈ সাজু হৈছে কমলক্ষদে পুৰাকাষ্ঠ।
সমুখত লোকসভা নির্বাচন আর নির্বাচনের পূর্বে মুখ্যম আঘাত কংগ্রেসের এয়া কেবল পুরকায়স্থ নহয় বসন্ত দাসের নামও এটা চর্চাত। বসন্ত দাসেও কংগ্রেস এরি বিজেপি যাব নাকি, এনেকা ধরনের প্রশ্নরে অবতারণা হয়েছে এই মুহূর্ত। ইতিমধ্যে নিউজ এইটিনের আগত নিশ্চিতি প্রদান করেছে কমলাক্ষদে পুরকায়স্থয়, এসপ্তাহের ভিতরতে আনুষ্ঠানিক ঘোষণা করা হব বিজেপি গমনের এই খবরের। আর তারে এটা কংগ্রেসের শিবিরত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে, রাজ্যের রাজনীতির এই মুহূর্ত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। মই টাইম টু টাইম টু হয়ে গেছে, মই অকমান পিছতে ওলাই আছো, ওলাই কেনে আপনাক মই হেৰি কৰি আছো, আমি অকমান পিছতে ওলাই আছো, ওলাই কেনে আপনাক কৈ আছো ন। আর এয়া বিধায়ক কমলক্ষদেব পুরকায়স্থ সাংবাদিকে করা প্রশ্নের পরা এড়াই চলা চেষ্টা করলে বিধায়কগুলো। বলেন আছে সতীর্থ সাংবাদিক বলেন, কমলক্ষদেব পুরকায়স্থর এই খবরে এক প্রকার তোলপার লগাইছে, বাজেটক সমর্থন জানাবলৈ ইতিমধ্যে সাজু হয়েছে, আর তাতুক ডাঙর কথা যে অতি শীঘ্রে হাত এরি হাতত পদুম লব কমলক্ষদেব পুরকায়স্থ। চাওক জয়ন্ত, আজির দিন বিশেষভাবে চর্চার থাকা সেই বিষয়টি আর বিশেষক দেখবলে পাওয়া গেছে কংগ্রেসের কার্যকরী সভাপতির রূপত থাকা সেইগী কমলক্ষদেব পুরকায়স্থ হাত এরি এতিয়া কমল ফুল হাতত তুলিবলৈ সাজু হওয়া কথা জানিপরা গেছে, আর সেই ধরনের আসলে গোটেই কার্যক্রম আগবাড়িছে দেখবা গেছে। যদিও বা দুইগী যদিও বা কমলক্ষদেব পুরকায়স্থর সমান্তরালভাবে বসন্ত দাসের কথাও এই মুহূর্তে চর্চা হয়েছে, আর বসন্ত দাসেও কিছু সময় পূর্বে আমি সংবাদ মাধ্যমে সেই কথাখিনি দুইগী বিধায়কর কংগ্রেসের বিধায়কর আমি জানি বিচারিছিলো, কিন্তু দেখবা গেছে কোনো এগারিও কিন্তু এই বিষয়টি তখনকলে মন্তব্য করা নাই, সংবাদ মাধ্যমের এড়াই চলবলে দেখবা গল। আর দুইগী আসলে গোটেই বিষয়টির যে কেটে মুহূর্তের পিছনে প্রকাশ করব সেই কথাখিনি প্রকাশ করলে, গতি যেহেতুকে জুই জ্বলিছে গতি তার সমান্তরভাবে ধোঁয়াও আহিব, আর সেই ধরনের যদি চা হয় তো কব পারি যে আর কেটামান মুহূর্তের পিছত সেই কথাখিনি স্পষ্ট হব। হয়তো সদনের মজিয়াত ইয়ার পূর্বে শশীকান্ত দাসে যরণে সদনের মজিয়াতে এই বিষয়টি প্রকাশ করেছিল বা সদনের মজিয়াতে দেখবলে পাওয়া গেছিল, সেই ধরনের দেখবলে যদি চা হয় আমি দেখবলে পাইছিল যে শশীকান্ত দাসে মুখ্যমন্ত্রী সম্বর্ধনা জানায় আনুষ্ঠানিকভাবে মুখ্যমন্ত্রীর যিনি বক্তব্য সেইখানে বক্তব্য সমর্থন জানাইছিল, আর তার পরবর্তী সময়সতে দেখবলে পাওয়া গেছিল যদিও বা তখন এই মুহূর্তে কংগ্রেস আছে কিন্তু কংগ্রেসের পরা থাকি দলত থাকি তখনকলে কিন্তু বিজেপি সমর্থন আগবাড়িছে, গতি একই বাতেরে বাদ বুলিব নাকি এটা কমলক্ষদেব পুরকায়স্থ সেই বিষয়টি আজির দিনটির চর্চা। গতি আজি যেহেতুকে বাজেট অধিবেশনের বিতর্ক আছে, গতি সেই বিতর্কর সময়সত কংগ্রেসী বিধায়ক রূপে কমলক্ষদেব পুরকায়স্থ অংশ লব, আর সেই ভাষণ প্রসঙ্গতে যেহেতুকে কেটান আমি দেখবলে পাইছো যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দুদিন পূর্বে কমলক্ষ উদ্দেশ্যে উল্লেখ করেছিল কইনা হাজারে তখন আদরিবলে সাজু, দুদিন পূর্বে দেখবা গেছিল একেখন বিধানসভার মজিয়াতে দেখবা গেছে রাম ভক্তসকলক আধার কার্ডের প্রসঙ্গ উত্থাপন করা হয়েছিল, অর্থাৎ রামভক্তক যি 27 লাখ এই মুহূর্তে আধার কার্ডের বঞ্চিত হয়েছে সকলকে তখন রামভক্ত বলে উল্লেখ করেছিল, গতি দেখবা গেছে আকার ইঙ্গিতে কিন্তু বহুখিনি কথাই দুদিন পূর্বে সদনের মজিয়াত সেই কথাখিনি প্রকাশ হয়েছে, যদিও বা স্পষ্টভাবে এই মুহূর্তলৈকে প্রকাশ করা হওয়া নাই কিন্তু আকার ইঙ্গিতত বেগবুকাত সেই কথাখিনি পোহরলৈ হয়েছে, গতি হয়তো আজি সদনের মজিয়াত বাজেট অধিবেশনের বা বাজেটের বা বিতর্কত অংশগ্রহণ করে সরকারি পক্ষক সমর্থন জানায় এই বাজেটখনক যেহেতুকে বিরোধী এই মুহূর্তে দেখবলৈ পাওয়া জাকির হুসেন সিকদারের ভাষ্য আছে, আমি সেই ভাষ্য আগবাই লম। কমলক্ষদেব পুরকায়স্থর বিজেপি গমনক প্রতিক্রিয়া প্রকাশ করেছে জাকির হুসেন সিকদারে। চর্চা কত হয়ে আছে মই তো কোনো চর্চা শুনাই নাই, গোটেকজন বিধায়কে বিধানসভা করে আছে, বিধানসভা রাইজর হয়ে সরকারক জবাবদিহি করেছে, তারপর পদ কি চর্চা হয়ে আছে নাজানো, এনেকা এনেকা চর্চার কোনো কোনো যুক্তি নাই বলে মই ভাবো, আপনাদেরও দেখি আছে সম্পূর্ণভাবে বিশ্বাস আছে, প্রতিজন বিধায়কের উপর সম্পূর্ণভাবে বিশ্বাস আছে, সম্পূর্ণ বিশ্বাস আছে, আর এই মুহূর্ত সেই বিশ্বাসের উপর সন্দেহ করা অত্যন্ত দুর্ভাগ্যজনক বলে নকও, এটা অপরাধ বলেই কম। অবশ্যই সমগ্র বিষয়টির এড়াই চলিছে জাকির হুসেন সিকদারেও, তেও জ্ঞাত নহয় বলে কৈছে এই চর্চা। সমান্তরালক বলেন আন এটা ডাঙর খবর যে প্রাক্তন মন্ত্রী বসন্ত দাসেও হাতত পদুম ফুল লব নাকি, এই খবরও এটা আছে সম্মুখলে।
নিশ্চয়কৈ দুইগৰাকীৰ কথাই দিনটোৰ ভাগৰ আজি চৰ্চা আৰু দুইগৰাকী ব্যক্তিয়ে এই মুহূৰ্তলৈকে সংবাদ মাধ্যমত কোনো এটা ব্যক্তিয়ে তেখেতসকলে মন্তব্য আগবঢ়োৱা বিচৰা নাই দুইটা দুইগৰাকী ব্যক্তিয়ে সংবাদ মাধ্যমক এৰাই চলিবলৈ বিচৰা হৈছে আৰু আকাৰ ইংগিতে তেখেতসকলৰ শেহতীয়া যিখিনি ভাষ্য সেই ভাষ্যৰ পৰা কথাখিনি স্পষ্ট হৈছে যদিও বা অধিক আত্মবিশ্বাসীৰে দেখিবলৈ পোৱা গৈছে জাকিৰ হুছেইন ছিকদাৰে কিন্তু কৈছে যে কোনো কাৰণতে তেখেতসকলৰ দল সলনি নকৰে এয়া এক আচলতে সংবাদ মাধ্যমৰ সৃষ্টি বা এনেকুৱা ধৰণৰ কিছুমান মন্তব্য প্ৰকাশ হোৱা বুলিহে প্ৰকাশ কৰিব বিচাৰিছে হয়তো আমি আগতেও দেখিছিলোঁ যে যেতিয়ালৈকে আনুষ্ঠানিকভাৱে ঘোষণা নকৰে তেতিয়াহ'লে আনকি দেখিবলৈ পোৱা গৈছে দলৰ সভাপতিও আনকি সেই কথাখিনি অৱগত নহয় হয়তো একেই ভাষ্য এই মুহূৰ্তত হয়তো ভূপেন বৰাও সেই কথাখিনি প্ৰকাশ কৰিব কিন্তু যিহেতুকে দলীয়ভাৱে বিষয়বাবদ আছে এগৰাকী দেখিব পোৱা গৈছে যে তেখেতে বিধায়ক আৰু সেই বিধায়কগৰাকীৰ এই ধৰণৰ আচৰণসমূহে স্বাভাৱিকতে বহুখিনি কথা প্ৰকাশ কৰিব কিন্তু এতিয়া মূল কথাটো হৈছে যদি আচলতে কমলক্ষ্যতে পুৰকাষ্ঠক যদি বিজেপিলৈ লৈ আহিব পাৰে তেতিয়াহ'লে স্বাভাৱিকতে বিজেপি যথেষ্টখিনি লাভান্বিত হ'ব কাৰণ তেখেতৰ জনভিত্তি আৰু জনবিন্যাসৰ তৰফৰ পৰা যদি চোৱা হয় তেতিয়াহ'লে যথেষ্টখিনি প্ৰভাৱ থকা কংগ্ৰেছী আৰু সেই ধৰণে যদি চোৱা হয় বিজেপিলৈ অহাৰ লগে লগে গতিকে সেই ধৰণে আগন্তুক লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত যথেষ্টখিনি প্ৰভাৱ পেলাব আৰু একেদৰে যদি ক'ব পাৰি যে তেখেতৰ বিৰুদ্ধে থকা যিটো গোচৰ মুখ্যমন্ত্ৰী তদাৰকী কক্ষত চলি থকা যিটো গোচৰ সেই গোচৰৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা গৈছিলে যে কেইবাবাৰো জেৰাৰ সন্মুখীন হৈছিলে মুক্ত হ'বৰ বাবেই এতিয়া কংগ্ৰেছৰ মোহ এৰি বিজেপিৰ প্ৰতি এতিয়া মোহ বাঢ়িছে আৰু বিজেপিৰ সাজ পিন্ধিবৰ বাবে সাজু হৈছে কমলক্ষদেৱ পুৰকাষ্ঠ আৰু সেয়াই এতিয়া চৰ্চা ৰাজ্যৰ ৰাজনীতিত বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত আৰু অধিক খবৰ আমি লাভ কৰিম আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম লৈছোঁ আনীতি বাণিজ্যিক বিৰতি